মটঙা খোৱাটো ভাল, বহুত গুণ আছে ইয়াৰ, বহুতো মহৌষধি গুণ, খাবই লাগে মানুহে, আৰু এই সময়ততো খাবই লাগে। এনেকুৱা ছিজনত মটঙাটো খাবই লাগে, খুব ভাল বস্তু, মানে বেছি নাখালেও মানে সপ্তাহত এদিন হ'লেও খাব লাগে। মানে নি আছে 10 টকা, 9 টকা কিনিব লাগে, 10 টকা বেচিব লাগে, 9 টকা 9 টকা 10 টকা। হয়, ঔটেঙা আচলতে আমাৰ বোপা ককা দিনৰ পৰা চলি থকা এটা আমাৰ ঘৰৰ মানে সকলোৰে ঘৰত থকা এটা পাচলি। এটা পাচলি ইয়াৰ আচলতে ঔষধি গুণাগুণ যথেষ্ট আছে, আৰু ইয়াক মানে আগতে এনেকুৱা আছিলে বাৰীৰ চুকত নিজে নিজে হৈছিলে, পেলাই দিলে হৈছিলে, ইয়াক ৰুব লগা নহৈছিলে। কিন্তু এতিয়া ইয়াত চাহিদাটো নগৰ চহৰ বজাৰতো ইয়াক মানে চাহিদা বাঢ়িছে। কিন্তু চাহিদা এইকাৰণে বাঢ়িছে যে ইয়াৰ গুণাগুণ মানুহে বুজি উঠিছে, আৰু এইটো এটা এনেকুৱা খেতি য'ত নেকি মানে পেষ্টিচাইড বা এইবিলাকৰ কোনো ভেজাল নাই, একদম পিয়'ৰলি অৰ্গেনিক হয়, আৰু সেইকাৰণে মানুহে ইয়াৰ গুণাগুণ বুজি উঠিছে, ইয়াৰ চাহিদা বাঢ়িছে, বজাৰত বাঢ়িছে। আৰু আমাৰ বিভাগৰ পৰাও এইটো গুৰুত্ব দিয়া হৈছে, কিছুমান যেনেকুৱা ফল মূলৰ গছক মানে আমি এৰিয়া এক্সপেঞ্চন কৰি খেতিয়কৰ মাজত পুলি বিতৰণ কৰা বা তেনেকুৱা কিছুমান আঁচনি লোৱা হৈছে, আৰু এইটো অদূৰ ভৱিষ্যতে খেতিয়কে যদি বিজ্ঞানসন্মতভাৱে ভালকৈ যদি কি ব্যৱসায় ভিত্তিক যদি কৰা যায় খেতিটো, তেওঁলোকে ভালেখিনি লাভান্বিত হ'ব, কাৰণ ইয়াৰ চাহিদাটো দিনক দিনে বাঢ়ি আছে, কমি নাযায়, আৰু ইয়াৰ পৰা প্ৰচেছ কৰি শুকুৱাই তেনেকুৱা কৰিও বজাৰত উলিয়াব পাৰি, আৰু বিশেষকৈ এইবিলাক প্ৰচেছ কৰি অনলাইন মাৰ্কেটতো ঢেৰ ডাঙৰ এখন মাৰ্কেট পোৱা যায়। লোকেল মাৰ্কেটটো আছেই, যিটো আমাৰ ইয়াত লোকেল বজাৰত পোৱা যায়, মানে কি ৰ হিচাপত কেঁচা হিচাপত পাৰি আনি আকৌ তাক প্ৰচেছ কৰি তেনেকুৱা মানে ফুড প্ৰচেছিঙত অলপ অলপ মিনিমাম প্ৰচেছ কৰিও তাক মানে ভালকৈ ব্যৱসায় ভিত্তিক মানে বিক্ৰী কৰিব পৰা যায়, ভাল দাম পোৱা যায় সেইবিলাকৰ ক্ষেত্ৰত। মটঙা খোৱাটো ভাল, বহুত গুণ আছে ইয়াৰ, বহুতো মহৌষধি গুণ, খাবই লাগে মানুহে, আৰু এই সময়ততো খাবই লাগে, এনেকুৱা ছিজনত ঔটেঙাটো খাবই লাগে, খুব ভাল বস্তু, মানে বেছি নাখালেও মানে সপ্তাহত এদিন হ'লেও খাব লাগে। মানে নি আছে 10 টকা, 9 টকা কিনিব লাগে, 10 টকা বেচিব লাগে, 9 টকা 9 টকা 10 টকা। হয়, ঔটেঙা আচলতে আমাৰ বোপা ককা দিনৰ পৰা চলি থকা এটা আমাৰ ঘৰৰ মানে সকলোৰে ঘৰত থকা এটা পাচলি। এটা পাচলি ইয়াৰ আচলতে ঔষধি গুণাগুণ যথেষ্ট আছে, আৰু ইয়াক মানে আগতে এনেকুৱা আছিলে বাৰীৰ চুকত নিজে নিজে হৈছিলে, পেলাই দিলে হৈছিলে, ইয়াক ৰুব লগা নহৈছিলে। কিন্তু এতিয়া ইয়াত চাহিদাটো নগৰ চহৰ বজাৰতো ইয়াক মানে চাহিদা বাঢ়িছে। কিন্তু চাহিদা এইকাৰণে বাঢ়িছে যে ইয়াৰ গুণাগুণ মানুহে বুজি উঠিছে, আৰু এইটো এটা এনেকুৱা খেতি য'ত নেকি মানে পেষ্টিচাইড বা এইবিলাকৰ কোনো ভেজাল নাই, একদম পিয়'ৰলি অৰ্গেনিক হয়, আৰু সেইকাৰণে মানুহে ইয়াৰ গুণাগুণ বুজি উঠিছে, ইয়াৰ চাহিদা বাঢ়িছে, বজাৰত বাঢ়িছে। আৰু আমাৰ বিভাগৰ পৰাও এইটো গুৰুত্ব দিয়া হৈছে, কিছুমান যেনেকুৱা ফল মূলৰ গছক মানে আমি এৰিয়া এক্সপেঞ্চন কৰি খেতিয়কৰ মাজত পুলি বিতৰণ কৰা বা তেনেকুৱা কিছুমান আঁচনি লোৱা হৈছে, আৰু এইটো অদূৰ ভৱিষ্যতে খেতিয়কে যদি বিজ্ঞানসন্মতভাৱে ভালকৈ যদি কি ব্যৱসায় ভিত্তিক যদি কৰা যায় খেতিটো, তেওঁলোকে ভালেখিনি লাভান্বিত হ'ব, কাৰণ ইয়াৰ চাহিদাটো দিনক দিনে বাঢ়ি আছে, কমি নাযায়, আৰু ইয়াৰ পৰা প্ৰচেছ কৰি শুকুৱাই তেনেকুৱা কৰিও বজাৰত উলিয়াব পাৰি, আৰু বিশেষকৈ এইবিলাক প্ৰচেছ কৰি অনলাইন মাৰ্কেটতো ঢেৰ ডাঙৰ এখন মাৰ্কেট পোৱা যায়। লোকেল মাৰ্কেটটো আছেই, যিটো আমাৰ ইয়াত লোকেল বজাৰত পোৱা যায়, মানে কি ৰ হিচাপত কেঁচা হিচাপত পাৰি আনি আকৌ তাক প্ৰচেছ কৰি তেনেকুৱা মানে ফুড প্ৰচেছিঙত অলপ অলপ মিনিমাম প্ৰচেছ কৰিও তাক মানে ভালকৈ ব্যৱসায় ভিত্তিক মানে বিক্ৰী কৰিব পৰা যায়, ভাল দাম পোৱা যায় সেইবিলাকৰ ক্ষেত্ৰত।